বিয়লি খবৰৰ সৈতে ষ্টুডিঅ'ত মই পাপৰি আৰু ব্ৰেকিং নিউজ। প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ দুদিনৰ ভিতৰতে ঘোষণা হ'ব হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফল। সৰুপথাৰত নিৰ্বাচনী প্ৰচাৰৰ মাজতে ঘোষণা কৰিলে মুখ্যমন্ত্ৰীয়ে 19ৰ পৰা 21 এপ্ৰিলৰ ভিতৰত ঘোষণা হ'ব HSLCৰ ফলাফল। ইফালে অহা বছৰো অনুষ্ঠিত হ'ব মেট্ৰিক পৰীক্ষা। সেবাই নহয়, অহা বছৰৰ পৰা নৱগঠিত পৰিষদে পাতিব পৰীক্ষা। উল্লেখযোগ্য যে নতুন শিক্ষানীতিৰ অনুসৰি একত্ৰীকৰণ কৰা হৈছে সেৱা আৰু হাইস্কুল শিক্ষা পৰিষদ। অৱশ্যে এইবাৰ মেট্ৰিকৰ ফলাফলত নাথাকিব 10টা শীৰ্ষস্থান। ইফালে উচ্চতৰ মাধ্যমিক ছাত্ৰীৰ নামভৰ্তি হ'ব বিনামূলীয়া। চৰকাৰে 10,000 টকাকৈ দিব ছাত্ৰীৰ একাউণ্টত। পুনৰ কৈছো এটা ব্ৰেকিং নিউজ, আৰু এই খবৰটো আমি পুনৰবাৰ আপোনালোকক জনাব বিচাৰিছোঁ। কালিৰ দিনটোতো জনাইছিলোঁ যে হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ৰিজাল্ট কেতিয়া দিব, ফলাফল কেতিয়া ঘোষণা হ'ব। গতিকে তাৰ মাজতে আহিছে যে প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ দুদিনৰ ভিতৰতে হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফল ঘোষণা হ'ব। সৰুপথাৰত নিৰ্বাচনী প্ৰচাৰৰ মাজতে ঘোষণা কৰিলে মুখ্যমন্ত্ৰীয়ে 19ৰ পৰা 21 এপ্ৰিলৰ ভিতৰত ঘোষণা হ'ব HSLCৰ ফলাফল। ইফালে অহা বছৰো মেট্ৰিক পৰীক্ষা অনুষ্ঠিত নহয়, সেবাই নহয়, অহা বছৰৰ পৰা নৱগঠিত পৰিষদে পৰীক্ষা পাতিব। উল্লেখযোগ্য যে নতুন শিক্ষানীতি অনুসৰি একত্ৰীকৰণ কৰা হৈছে সেৱা আৰু হাইস্কুল শিক্ষা পৰিষদ। অৱশ্যে এইবাৰ মেট্ৰিকৰ ফলাফলত 10টা শীৰ্ষস্থান নাথাকিব। ইফালে উচ্চতৰ মাধ্যমিকত ছাত্ৰীৰ নাম ভৰ্তি হ'ব বিনামূলীয়া। চৰকাৰে 10,000 টকাকৈ দিব ছাত্ৰীৰ একাউণ্টত। মেট্ৰিকৰ ৰিজাল্ট দিব কোন তাৰিখে দিব? 19, 20, 21 তাৰিখ মানে মেট্ৰিকৰ ৰিজাল্ট দিব। ঠিক আছে, অংকৰ প্ৰশ্নখন টান আহা বুলি কৈছিল, তথাপিতো পাছ কৰিব, কোনো চিন্তা কৰিবলগীয়া নাই। এতিয়া আপোনালোকে চাওক, যিমান ছোৱালীয়ে মেট্ৰিক পাছ কৰিব চবটো কলেজত নাযাব, ঘৰত টকা পইচাৰ অসুবিধা আছে। এইবাৰ আমি বিনামূলীয়া নামভৰ্তিও কৰি দিম আৰু কলেজত যোৱা ছোৱালীজনীৰ বেংক একাউণ্টতো মামাই 10,000 টকা সোমাই দিব। আৰু যিজনী ছোৱালী ডিগ্ৰীত নাম লগাব তাইক 12,500 টকা সোমাই দিম। আৰু যোনে বিশ্ববিদ্যালয়ত পঢ়িব সেই ছোৱালীজনীক 25,000 টকা আমি বেংক একাউণ্টত দিম। তাৰমানে কি হ'ব? ছোৱালীৰ পঢ়াৰ দায়িত্ব মামাই ল'ব, ল'ৰাৰ পঢ়াৰ দায়িত্ব দেউতাক মাকে ল'ব। হ'ব নে ল'ৰাটোৰ ময়ে ল'ব লাগিব? মই আকৌ ল'ৰাকেইটাৰ পুলিচ চাকৰি দায়িত্বটোহে লৈ আছিলোঁ যে জুলাইত দৌৰক বুলি সিহঁতি, হয়নে নহয়? কি বেটা কি কৈ আছ? তহঁতক দিব লাগিব, তহঁতক বুলেটে দিব লাগিব। ছোৱালীক স্কুটি দি তোক বুলেট দিব লাগিব, ৰহ। তেতিয়া আকৌ বুলেট দিলে পিছত ছোৱালীহে উঠাবি, মা দেউতাকতো নুঠাও। যি ল'ৰাই কবি যে আমাৰ বুলেটৰ পিছত আমাৰ মা উঠিব, ই বুলেট পাব। কিন্তু কোনে উঠাব? মাক উঠাব নেকি? হা, উঠাব। তেনেকৈ আছ, আজিয়ে উঠাম বুলি ক'লে ছোৱালী আজিয়ে এৰি দিব গৈ পেলাই। তহঁতক প্ৰাৰ্থিত্বৰ বাবে 2 কোটি টকা। টকা লৈ কংগ্ৰেছৰ টিকট দিছে জিতেন্দ্ৰ সিঙে। কংগ্ৰেছ তত্বাৱধায়ক জিতেন্দ্ৰ সিঙৰ বিৰুদ্ধে দুলু আহমেদে আনিলে এক বিস্ফোৰক অভিযোগ। দুলু আহমেদৰ অভিযোগ অনুসৰি গুৱাহাটী আৰু লখিমপুৰৰ প্ৰাৰ্থীৰ পৰা ধন লৈ প্ৰাৰ্থিত্ব দিছে জিতেন্দ্ৰ সিঙে। প্ৰাৰ্থিত্ব দিয়াৰ নামত 2 কোটি টকাকৈ লৈছে, যাৰ বাবে শেষ মুহূৰ্তত প্ৰাৰ্থিত্বৰ পৰা বঞ্চিত হ'ল ৰমেন বৰঠাকুৰ। কৰিমগঞ্জ আৰু বৰপেটাতো টকাৰ লেনদেন হোৱাৰ অভিযোগ আনিলে দুলু আহমেদে। কেৱল সেয়াই নহয়, বৰপেটাৰ কংগ্ৰেছ প্ৰাৰ্থীক বিজেপিয়ে প্ৰক্ষেপ কৰাৰো অভিযোগ আনিলে দুলু আহমেদে। জিতেন্দ্ৰ সিঙৰ বিৰুদ্ধে অনা গুৰুতৰ অভিযোগৰ প্ৰমাণ হিচাপে টকাৰ লেনদেনক লৈ হোৱা ফোন ৰেকৰ্ডিং ভাইৰেল হ'ব বুলিও ক'লে দুলু আহমেদে। ইফালে দুলু আহমেদৰ এই অভিযোগক নস্যাৎ কৰিছে জ্যেষ্ঠ কংগ্ৰেছ নেতা ৰমেন বৰঠাকুৰে। টিকটৰ বাবে তেওঁ টকা নাই দিয়া বুলি নিউজ 18ক জনাইছে ৰমেন বৰঠাকুৰে। লখিমপুৰ আৰু গুৱাহাটী প্ৰায় 5 কোটি টকা মোৰ ফেচবুক পোষ্টতে আছিলে বা টুইটাৰতে আছে। প্ৰায় 5 কোটি টকা জিতেন্দ্ৰ সিঙে লৈছে। আচ্ছা, লখিমপুৰৰ কথা মই কোৱাৰ পিছতে লখিমপুৰৰ এগৰাকী বঞ্চিত প্ৰাৰ্থী, কিবা দলে নাম তেখেতৰ, তেখেতে ক'লে যে মোক ভূপেন বৰাই 2 কোটি বিচাৰিছিলে, 20 লাখ টোকেন মানি বিচাৰিছিলে। মই কোৱাৰ পিছত কৈছে দেই তেওঁ, কিন্তু মই দিব নোৱাৰিলোঁ কাৰণে এই টিকেটটো বিক্ৰী কৰি দিলে উদয় শংকৰ হাজৰিকাক। তাৰপিছত আহক মই গুৱাহাটীৰ কথা ক'লোঁ যে গুৱাহাটীতো 2 কোটি টকাৰ এটা লেনদেন হৈছিলে। আজিতো মই চেকখন দি দিলোঁ। 2 কোটি টকা প্ৰাৰ্থিত্ব ঘোষণা হোৱাৰ আগমুহূৰ্তৰ তাৰিখ, ৰমেন বৰঠাকুৰৰ স্বাক্ষৰ, ইয়ৰ চেল্ফ, ইয়াৰ পিছত মানে নেতাই ঠিক কৰি দিব যে কোনটো একাউণ্টত জমা হ'ব পইচাটো, সেই একাউণ্টৰ পৰা ওলাই যাব। গতিকে এই গোটেই কথাটো স্পষ্ট হ'ব যেতিয়া নবেন বৰঠাকুৰৰ পৰা আপোনালোকে মন্তব্যটো ল'ব। এইবাৰ হেৰিত 3টা সমষ্টিত ভয়ংকৰ টকাৰ লেনদেন হৈছে, 4টাত লখিমপুৰ, গুৱাহাটী, কৰিমগঞ্জ, বৰপেটা। কিন্তু বাকী 3টা সমষ্টিত বৰপেটাৰ খেলটো আকৌ বেলেগ। বৰপেটাৰ খেলটো হৈছে যে তাত বিৰোধী ঐক্য মঞ্চই চি পি এমক দিয়া কথা আছিলে। চি পি এমৰ প্ৰাৰ্থীগৰাকী শেষ মুহূৰ্তত বিৰোধী ঐক্য মঞ্চ ভংগ কৰি আপোনালোক সকলোৱে গম পাইছিলে চি পি এমক এৰি দিব বুলি। একমাত্ৰ জিতেন্দ্ৰ সিঙে, এগৰাকী অনা অসমীয়া ব্যৱসায়ী, ভজংকা মাৰ্কেটত থাকে তেওঁ আঠগাঁও, বিজেপিৰ এগৰাকী মন্ত্ৰীৰ জৰিয়তে তাত দুৰ্বল প্ৰাৰ্থী কংগ্ৰেছৰ প্ৰক্ষেপ কৰিব লাগে। জিতেন্দ্ৰ সিং এটা মোটা অংকৰ টকা লৈ সেইটো প্ৰকাশ পাব কেইদিনৰ পিছত। খালি মই সেই অনা অসমীয়া ব্যৱসায়ীগৰাকী গুৱাহাটীত আহাৰলৈ ৰখি আছোঁ। আপুনি যিগৰাকী কিবা দলে নাম আছে মই পাহৰিলোঁ দেই, আপোনালোকৰ সংবাদ মাধ্যমতে কৈছিলে যে মোক ভূপেন বৰাই মাতি লৈ গ'ল, মাতি লৈ 2 কোটি টকা বিচাৰিলে, 20 লাখ টকা টোকেন মানি দিব দিলে, মই দিব নোৱাৰোঁ বুলি কৈ মই দল বাদ দিলোঁ আৰু মোৰ টিকেটটো বিক্ৰী কৰি দিলে। 2 কোটিয়ে দেই, কংগ্ৰেছৰ টিকেটটো খালি 2 কোটি। মই এটা কথা মই বুজি নাপাওঁ, বিধানসভাই হওক বা লোকসভাই হওক আৰম্ভণিটো 2 কোটিৰ পৰা হয়। যাক যেনেকা পাৰে তেনেকা গলটো কাটিছে। কৰিমগঞ্জত জুবেৰ আনম বুলি তেওঁৰ পৰা টকা লৈছে। এতিয়া লোৱাবিলাকেতো ক'ব নোৱাৰে যে মোৰ পৰা টকা লৈছে, টেক্সৰ কথা আছে, কিবা কথা আছে, কিন্তু সেই যেতিয়া ক'ব নোৱাৰে কৈ দিয়ে ৰাহুলজী প্ৰধানমন্ত্ৰী হ'ব, আমাৰ চৰকাৰ আহিব, আমি তোমালোকক। কিন্তু এই টকা বেলেগক দেখাব, ল'বা বেলেগৰ পৰা। আৰু এটা সমষ্টিত 4-5 গৰাকী টিকট টকা লয় আৰু দিয়ে এগৰাকী, কিয় থাকিব দলটো? মই জানো, মইতো এইখিনিৰ ওপৰতে ক'ম। লখিমপুৰ, গুৱাহাটী, বৰপেটা আৰু কৰিমগঞ্জ ভয়ংকৰ টকাৰ লেনদেন হৈছিল। আৰু এয়া আছিলে এক বিস্ফোৰক মন্তব্য দুলু আহমেদৰ। আৰু ইয়াৰ প্ৰতিক্ৰিয়া হিচাপে আমি জ্যেষ্ঠ কংগ্ৰেছ নেতা ৰমেন বৰঠাকুৰৰ সৈতে কথা পাতিছিলোঁ কিছু সময় পূৰ্বে। তেওঁ কি কৈছিল প্ৰতিক্ৰিয়া হিচাপে আগবঢ়াই ল'ম। এটা বিস্ফোৰক অভিযোগ আনিছে ছ'চিয়েল মিডিয়া যোগে দুলু আহমেদে। প্ৰথমতে আপোনাৰ মন্তব্যখিনি জানি ল'ম, প্ৰতিক্ৰিয়া জানি ল'ম। প্ৰতিক্ৰিয়া মানে দুলু আহমেদ ডাঙৰীয়াই এই অভিযোগ ছ'চিয়েল মিডিয়াত দিছে, কিন্তু এই অভিযোগটো মোৰ নহয়। গতিকে মোৰ প্ৰতিক্ৰিয়া সন্দৰ্ভত এটাই ক'ম যে ন' কমেণ্ট। আৰু যেহেতু ফেচবুকৰ নিউজক ন্যায়ালয়েও মান্যতা নিদিয়ে, সেইকাৰণে মই ইয়াত প্ৰতিক্ৰিয়া দিব বিচৰা নাই। আৰু কিন্তু মুখ্যমন্ত্ৰীগৰাকীয়ে ক'লে যে সেই চেকখন ভাইৰেল হৈছে। চেকখন ভাইৰেল হৈছে, মুখ্যমন্ত্ৰীয়ে তদন্ত দিব পাৰে যে মুখ্যমন্ত্ৰীয়ে তদন্ত দিব পাৰে, তেতিয়া ওলাই পৰিব যে চেকখন ক'ৰ পৰা গৈছিল, ক'লৈ গৈছিল। কিন্তু আপুনি এটা ডিপ্ল'মেটিক উত্তৰ দিলে যে ন' কমেণ্টছ। তাতকে আপুনি যদি ক'লেহেঁতেন হয় যে নাই মই দিয়া নাই বা এনেকুৱা ধৰণৰ কোনো লেনদেন হোৱা নাই, মইতো আপোনাক কৈছো ফেচবুকৰ উত্তৰ। কাৰণ দুলু আহমেদ যদি মোৰ দলৰ মানুহ হ'লহেঁতেন তেতিয়াহ'লে মই ক'লোহেঁতেন। দুলু আহমেদ যিহেতু দলৰ বাহিৰত, দুলু আহমেদে কি প্ৰতিক্ৰিয়া কৰিছে, কি কুচক্ৰান্ত কৰিছে সেইটোতো মই নাজানো। গতিকে মই সেইকাৰণে মই মন্তব্য দিয়া নাই। কাৰণ মই কৈছো যে ফেচবুকৰ নিউজক আইনে মান্যতা নিদিয়ে। দ্বিতীয় কথাটো হ'ল যে দুলু আহমেদে কংগ্ৰেছৰ ওপৰত আজি নহয় জিতেন্দ্ৰ সিঙৰ ওপৰত বহু সময়তে অৰ্থ লোৱাৰ, টকা লোৱাৰ অভিযোগ আনি আছে ছ'চিয়েল মিডিয়াত, আমি দেখি আছো। সেইবিলাকৰো স্পষ্টীকৰণ আমাৰ দলৰ নেতাই দিয়া নাই। গতিকে মই ভাবো যে অন্য দলত থাকিও চৰকাৰক সমৰ্থন কৰা নেতাই এটা কথা কৈছে যে দিল্লীৰ পৰা যিসকল আহে তেওঁলোকে ইয়াত টকা লুটিবলগীয়া আহে। দলত থাকিও চৰকাৰক সমৰ্থন কৰা নেতাসকলে সেইবোৰ কথা ইনডাইৰেক্টলি দল এৰি পিনে কৈছে। মই কিন্তু আজিও দলক ভাল পাওঁ। দলত থাকি মই কৈছো যে দলে মোক প্ৰাৰ্থিত্বৰ পৰা কিয় বঞ্চিত কৰিলে। সৰ্বাতোকৈ যোগ্য প্ৰাৰ্থী, আজি আপোনালোকে যদি গুৱাহাটীত ছাৰ্ভে কৰে, যুৱ সমাজকে আদি কৰি, যিহেতু মোক এন এছ ৱাই সমৰ্থন দিছে, অসমৰ যিটো এন এছ ৱাই গোট, তেওঁলোকে ৰিজলিউশ্যন দি মোক প্ৰাৰ্থিত্ব দিবলৈ কৈছে। অসমৰ যিটো কৃষক কংগ্ৰেছ আছে, তেওঁলোকে ৰিজলিউশ্যন দি প্ৰাৰ্থিত্ব দিবলৈ কৈছে। অসমৰ যিটো চাউথ দক্ষিণ কামৰূপৰ কোচ ৰাজবংশী, তেওঁলোকে মোক টিকেট দিবলৈ কৈছে। গোৱালপাৰা জিলা কোচ ৰাজবংশীয়ে মোক টিকেট দিবলৈ কৈছে। আনহাতে ত্ৰিপুৰাৰ পৰা, ত্ৰিপুৰাৰ প্ৰাক্তন কংগ্ৰেছৰ সভাপতি, প্ৰাক্তন মন্ত্ৰী, বৰ্তমানৰ বিধায়কেও তেওঁ লিখিতৰূপে আমাৰ নেতৃত্বলৈ ৰমেন বৰঠাকুৰক প্ৰাৰ্থিত্ব প্ৰেৰণ কৰিব লাগে বুলি কৈছে। ইয়াৰ পাছতো দলে মোক কিয় বঞ্চিত কৰিব লাগে, কৰিলে মোক দলে এইটো ৰাজহুৱাই ক'ব লাগে। মোৰ দলৰ অৱদান কোনো গুণে কাৰোতকৈ কম নহয়। মানে আপোনাক প্ৰাৰ্থিত্ব নিদিয়াক লৈ আপোনাৰ খুব আছে, অসন্তুষ্টি আছে, নথকা নহয়। কিন্তু আপুনি প্ৰাৰ্থিত্ব পোৱাৰ নামত টকা নাই দিয়া, আপুনি সেই কথাটোকে বুজাব বিচাৰিছে। মই টকাৰ ক্ষেত্ৰত, মই আপোনালোকৰ টকাৰ ক্ষেত্ৰত, মই দলটোত বিভিন্ন সময়ত বিভিন্ন কন্ট্ৰিবিউশ্যন মোৰ দলত আছেই, কিন্তু মোৰ এই চেকখনৰ সন্দৰ্ভত মোৰ মন্তব্য নাই। আচ্ছা, আপনার কথা হয়েছে যে আপনি প্রার্থিত্বর নামত 2 কোটি টাকা নাই দিয়া, অর্থাৎ 2 কোটি টাকা আপনার প্রার্থিত্বর পৰা বঞ্চিত নাই করা, কিন্তু আপনার হয়তো যোগ্য নহয় বলে ভাবি তেওঁলোকে বঞ্চিত করেছে, এনেকুৱা ধৰণৰ এটা কথা আপুনি কব বিচাৰিছে নেকি? নে মোৰ যোগ্যটো তেওঁলোকে নহয় বুলি মোক কবই নোৱাৰে, তেওঁলোকে যে অসমৰ 126টা সমষ্টি সদায় 126 জ্যেষ্ঠ কংগ্ৰেছ নেতা, ইমান দিনৰ পৰা আপোনাৰ এটা দখল আছে দলটোৰ পৰা, তাৰ পিছত আপোনাক কিয় বঞ্চিত কৰা হল? সেইটোৱে ৰাজহুৱা কৰিবলৈ মই দলক কৈছো, কিন্তু দলে জানো ৰাজহুৱা কৰিব? আপুনি ভাবেনে আপোনালোকৰ দলটোৱে কিবা কথা ৰাজহুৱা কৰে নে? তেওঁলোকেতো চালে বেৰে কোবাই কৈছো যে মই আপোনাক জনাইছো, এটা সময়ত সুপ্ৰিম কোৰ্টৰ 4জন ন্যায়াধীশে সংবাদ মেল পাতি কথাবোৰ কৈছিল। সুপ্ৰিম কোৰ্টৰ ন্যায়াধীশক সহায় কৰিবৰ কাৰণে কেৱল প্ৰধানমন্ত্ৰী আৰু দেশৰ ৰাষ্ট্ৰপতিয়ে পাৰে, কিন্তু তেওঁলোকে সংবাদ মেল কৰি কিয় কৰিছিল? যে দলে যোগ্য উত্তৰ নিদিলেও অসমৰ জনসাধাৰণে জানিব লাগিব, আমাৰ দলৰ দলীয় কৰ্মীসকলে জানিব লাগিব মোক বঞ্চিত কৰাৰ কাৰণে সংবাদ মাধ্যমৰ পৰা কাৰণ আপোনাক জানো দিব কেতিয়াবা তেওঁলোকে নে আপুনি এনে ধৰণে বঞ্চিত হৈ ৰৈ যাব? যে জানক দল সংগঠন হওক, মোৰ এই কামনা। দলে যদি উত্তৰ নিদিয়ে মোৰ এই উত্তৰ দলে হয়তো মোক উত্তৰ নিদিব, কিন্তু দল সংগঠন হওক, দল আকৌ আগবাঢ়ক, মোৰ এই কামনা। কাৰণ যিসকল নেতা আছে তেওঁলোকে প্ৰায় পদত্যাগে কৰিছে। মই সেইকাৰণে কৈছো যে ডিজেন শৰ্মা ডাঙৰীয়া সংবাদ মেলত কৈ গৈছে যে মোক প্ৰাৰ্থিত্ব নিদিলে ৰমেন বৰা ঠাকুৰ ডাঙৰীয়াক দিব লাগিছিলে, কিন্তু কিয় দিয়া নহল? সেইটো ভূপেন বৰা ডাঙৰীয়াক আপোনালোকে সুধিব লাগিব, কিয় নাভাবিলে? আপোনালোকে সুধিব লাগিব, জিতেন্দ্ৰ সিং ডাঙৰীয়াক আপোনালোকে সুধিব লাগিব, আৰু কোনোবা নেতৃত্ব আছে। মই আপোনালোকক দাবী কৰিছো, মই স্ক্ৰিনিং কমিটিৰো পালৰ পৰা মই 1 নম্বৰত মোৰ নাম আছিল। যে নহওক বাৰু এটা কথা, আপুনি মানক বা নামানক, ৰমেন বৰঠাকুৰ ডাঙৰীয়া দুলু আহমেদে দিয়া এই পোষ্টৰ পিছতে কিন্তু আপুনিও আপোনাৰ মনৰ কথাখিনি অন্তত সংবাদ মাধ্যমৰ আগত মুকলিকৈ ক'ব পাৰিছে। মোৰ চখ সেইখিনি আছে, মই কৈছো যে দলৰ মই আজিও কওঁ যে দলক ভাল পাওঁ কাৰণে মই আজি আগবাঢ়ি ক'তো যোৱা নাই। আজি আপোনালোকে সংবাদ মাধ্যমে সুধিছে, মই পলাই ফুৰা নাই বা মই পলাই ফুৰিব বিচৰা নাই। আৰু চেকখন সন্দৰ্ভত আপোনাৰ কথা হৈছে নো কমেন্টছ, আপুনি তাতকৈ বেছি একো ক'ব নিবিচাৰে। ডিফুত নিৰ্বাচনী প্ৰচাৰ সামৰি সৰুপথাৰত মুখ্যমন্ত্ৰী ডঃ শৰ্মা নিৰ্বাচনী প্ৰচাৰ। কামাখ্যা প্ৰসাদ তাছাৰ হৈ মুখ্যমন্ত্ৰী প্ৰচাৰ। সৰুপথাৰত মুখ্যমন্ত্ৰীয়ে বিশাল ৰোড শ্ব'ত অংশগ্ৰহণ কৰিলে। আমি দেখুৱালোঁ এয়া সৰুপথাৰৰ দৃশ্য, যি সময়ছোৱাত তেওঁ সৰুপথাৰত উপস্থিত হৈছিল। এক বিশাল ৰোড শ্ব' অগণন লোক তাত গোট খোৱা দেখিবলৈ পোৱা গ'ল। আৰু একে হাঁহি মুখেৰে মুখ্যমন্ত্ৰীগৰাকীয়ে নিৰ্বাচনী সভা বা বিশাল ৰোড শ্ব'ত অংশগ্ৰহণ কৰিছে। তেওঁ হেলিপেডৰ পৰাই ৰোড শ্ব' কৰি প্ৰচাৰ চলাইছে। আৰু প্ৰচাৰৰ সময়ছোৱাত তেওঁ কি কৈছিল সেয়াও আমি আপোনালোকক সেই সময়ছোৱাত পোনপটীয়াকৈ শুনাইছিলোঁ। বিশেষকৈ মহিলাসকলক লৈ, মহিলাসকলৰ বাবে যিসমূহ আঁচনি আছে, মহিলাসকলে অৰুণোদয় আঁচনি কোনে কোনে পাইছে, কাৰ ৰেচন কাৰ্ড আছে, এই গোটেই কথাখিনি বা কন্যা শিশু পঢ়োৱাৰ পৰা আৰম্ভ কৰি গোটেই কথাবোৰ, মেট্ৰিকৰ ৰিজাল্ট, এই গোটেই কথাখিনি তেওঁ এই নিৰ্বাচনী প্ৰচাৰ সভাত তেওঁ কৈছে। আৰু লগতে আমি পুনৰ যিখিনি দৃশ্য আমি দেখুৱাইছোঁ যে একেধৰণৰ তেওঁৰ সেই হাঁহিৰে তেওঁ এনেকৈ সকলোকে হাত জোকাৰি অভিবাদন জনাই তেওঁ সকলোৰে মৰম গ্ৰহণ কৰি আগবঢ়ায়। আৰু প্ৰত্যেকবাৰ আমি একেই দেখোঁ, এবাৰো একো ব্যতিক্ৰম নহয়, এবাৰো তেওঁ এনেধৰণে আগবাঢ়িছে। এইফালে প্ৰখৰ ৰ'দ সৰুপথাৰতো, তাৰ মাজতে কিন্তু চেল্ফি পৰ্ব এৰি চলা নাই মুখ্যমন্ত্ৰীগৰাকীয়ে। সৰুপথাৰ সমষ্টিৰ ৰাইজে এইবাৰ 1 লাখতকৈও বেছি ভোট ভাৰতীয় জনতা পাৰ্টিৰ প্ৰাৰ্থী কামাখ্যা প্ৰসাদ তাছা ডাঙৰীয়াক লিড দিব। আৰু বিপুল ভোটত কামাখ্যা প্ৰসাদ তাছা আমাৰ কাজিৰঙা সমষ্টিৰ পৰা বিজয়ী হ'ব। ৰাইজক মই ধন্যবাদ জনাইছোঁ। চাওক, ব্যক্তিৰ বিষয়ে আমি আলোচনা নকৰাই ভাল। এজন ব্যক্তিৰ কথাই আলোচনা কৰিব লাগে, সেইজন হ'ল নৰেন্দ্ৰ মোদী। কংগ্ৰেছৰ সকলো প্ৰাৰ্থী বিজেপিয়ে দিছে, ডিফুতে বিস্ফোৰক মন্তব্য কৰিছে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই। জিতেন্দ্ৰ সিঙে ধন লোৱাৰ প্ৰমাণ ওলাইছে বুলিও মন্তব্য কৰি মুখ্যমন্ত্ৰীয়ে ক'লে যে সামাজিক মাধ্যমত ভাইৰেল হৈছে চেকৰ কপি। দুলু আহমেদৰ বিস্ফোৰক অভিযোগৰ পিছতে তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিলে মুখ্যমন্ত্ৰীয়ে। ইপিনে ভূপেন বৰাকো তীব্ৰ কটাক্ষ কৰি মুখ্যমন্ত্ৰীয়ে ক'লে ভূপেন বৰাই দুইফালে মিলাব লগা হোৱাৰ বাবে যি টি কৈ থাকে। 13টা সমষ্টিত জয়ী হ'ব বুলি দাবী কৰা মুখ্যমন্ত্ৰীয়ে ধুবুৰীক লৈ অকপট স্বীকাৰোক্তি কৰিলে। ধুবুৰী জিকিবলৈ অলপ কষ্ট হ'ব বুলি ক'লে মুখ্যমন্ত্ৰীগৰাকীয়ে। এইবিলাক অভিযোগ মই কমেণ্ট দিব খোজা নাই, কিন্তু সোশ্যাল মিডিয়াত ওলাইছে, চেকৰ কপি ওলাইছে। গতিকে বিভিন্ন সংস্থা আছে, তেওঁলোকে বিষয়টো বিচাৰ বিবেচনা কৰিব আৰু এইটো মোৰ এক্তিয়াৰৰ ভিতৰত নপৰে কাৰণে সোমাব। কংগ্ৰেছৰতো গোটেই কেইগৰাকী প্ৰাৰ্থী আমাৰ মতে হৈছে। তেওঁ লাহৰী ঘাটত কালি ইফতাৰ কৰিছিল আৰু লাহৰী ঘাটত ইফতাৰ কৰি ক'লে যে লাহৰী ঘাটে যি সিদ্ধান্ত লয় সেইটোৱে উজনি অসমে সিদ্ধান্ত লয়। মইতো বুজি নাপালোঁ। একচুৱেলি ভূপেন বৰায়ো কি কৈ থাকে, তেওঁৰো কোনো, তেওঁ ইফাল সিফাল দুই কুল ৰক্ষা কৰি ক'ব লাগে, তেওঁ মাজে মাজে কিবা কিবি কৈ থাকে, তেওঁ দুই কুল ৰক্ষা কৰি কৈ থাকে আৰু বেছি সময় কংগ্ৰেছৰ ক্ষতি হোৱা কথাটোকে তেওঁ কৈ থাকে। নগাঁৱৰ পলিটিক্সটো এতিয়ালৈকে আমিনুল ইছলামেও কয় তেওঁ জিকিব, প্ৰদ্যুৎ বৰদলৈ কয় তেওঁ জিকিব, কিন্তু আপোনালোকে টিভিত পেপাৰত মানুহৰ লগত কথা পাতিলে দেখিব যে এইবাৰ নগাঁও আসনখন সুৰেশ বৰাই পাব বিজেপিৰ পৰা জিকি। কংগ্ৰেছ বিজেপিৰ বি টিম। কংগ্ৰেছক এ আই ডি এফে এৰি দিছে 11টা লোকসভা সমষ্টি, কিন্তু এ আই ডি এফে এৰি দিয়া সমষ্টিত বিজেপিক ৱাক অভাৰ দিছে কংগ্ৰেছে আৰু এই বিস্ফোৰক মন্তব্য কৰিছে এ আই ডি এফৰ সভাপতি বদৰুদ্দিন আজমলে। কংগ্ৰেছে এ আই ডি এফক বিজেপিৰ বি টিম বুলি কোৱাক লৈ তীব্ৰ বাক্যবান আজমল। কংগ্ৰেছক নিৰ্লজ্জ বুলি কৈ আজমলে ক'লে কেৱল মোক দুৰ্বল কৰাৰ বাবে মোৰ লগত যুঁজিছে কংগ্ৰেছে। हमने 11 सीट कांग्रेस के लिए छोड़ दिया, लेकिन उनको शर्म नहीं आती। उस 11 सीट में उन्होंने वॉकओवर बीजेपी को दे दिया और अजमल को बोलता है कि बी टीम हम है। वो बी भी है, ए भी है, सी भी है, डी भी है, ए टू जेड बीजेपी है। कांग्रेस वाले वो हमारे ऊपर इल्जाम देते हैं 11 सीट पे तुमने वॉकओवर दे दिया, लड़ना है तो खाली अजमल मिला है कमजोर, अल्लाह देख लेगा, इंशाल्लाह हम भी देख लेंगे। অসম চাহ মজদুৰ সংঘৰ দুমুখীয়া নীতি। কংগ্ৰেছ প্ৰাৰ্থী প্ৰেমলাল গঞ্জুৰ হৈ চাহ মজদুৰ সংঘৰ সভাপতি পৱন সিং ঘাটোৱাৰে বিশ্বনাথ চাৰিআলিত প্ৰচাৰ চলোৱাৰ বিপৰীতে বিজেপিৰ প্ৰাৰ্থী ৰঞ্জিত দত্তৰ হৈ ইফালে প্ৰচাৰ চলাইছে বিশ্বনাথ চাৰ্কলৰ সভাপতি কৃষ্ণ দণ্ডাসী আৰু সম্পাদক নগেন গোৱালা। দেওবাৰে বিশ্বনাথৰ ৰাজলক্ষ্মী বিবাহ ভৱনত বিজেপি প্ৰাৰ্থী ৰঞ্জিত দত্তৰ লগত বিশ্বনাথ চাৰ্কলৰ সভাপতি কৃষ্ণ দণ্ডাসী আৰু সম্পাদক নগেন গোৱালাৰ নেতৃত্বত বিশ্বনাথ জিলাৰ চাহ বাগিচাসমূহৰ মজদুৰ সংঘৰ এখন গোপন সভা অনুষ্ঠিত হৈছিল, য'ত বিজেপি প্ৰাৰ্থীগৰাকীক ভোট দিবলৈ চাহ শ্ৰমিকসকলক সভাপতি আৰু সম্পাদকে মুকলিকৈ আহ্বান জনাইছিল, যাৰ পৰিপ্ৰেক্ষিতত শোণিতপুৰৰ চাহ বাগিচা অঞ্চলৰ ৰাইজে কাক ভোট দিব তাক লৈ বিভ্ৰান্ত হৈ পৰিছে। আব্ৰাহাম তুষাৰ হাজৰিকাৰ প্ৰতিবেদন। পাভৈ চাহ বাগিচাত প্ৰচাৰ চলাই আছে পৱন সিং ঘাটোৱাৰে। আমি চেষ্টা কৰিম পৱন সিং ঘাটোৱাৰ লগত কথা পাতিবৰ কাৰণে। দেখিবলৈ পোৱা গৈছে এনেধৰণে এতিয়া এয়া পৱন সিং ঘাটোৱাৰে প্ৰচাৰ অভিযান চলাইছে আৰু আজি কেইবাখনো চাহ বাগিচাত আপুনি প্ৰচাৰ চলাইছে বিশ্বনাথৰ শোণিতপুৰৰ প্ৰাৰ্থীগৰাকীক জয়যুক্ত কৰাবৰ কাৰণে চাহ বাগিচাৰ শ্ৰমিকসকলক আহ্বান জনাইছে, কি জনাব এই মুহূৰ্তত? মানে আমি ৰাইজক এইটোৱে ক'ব বিচাৰিছো যে প্ৰথমবাৰৰ বাবে খাটি খোৱা সাধাৰণ পৰিয়ালৰ এজন নিষ্ঠাবান কৰ্মী প্ৰেমলাল গঞ্জুক ভাৰতীয় জাতীয় কংগ্ৰেছে প্ৰাৰ্থিত্ব দিছে আৰু তেওঁ টকা পইচা নাই, কিন্তু তেওঁ নিষ্ঠাবান কংগ্ৰেছ কৰ্মী, 25 বছৰৰ পৰা নিষ্ঠাৰে কাম কৰি আছে আমাৰ দিলীপ বৰুৱাৰ নিচিনা আৰু কোনোদিনে কংগ্ৰেছ পাৰ্টি এৰি যোৱা নাই। আমাৰ খাটি খোৱা ঘৰৰ ল'ৰা, সেইকাৰণে তাক জয়যুক্ত কৰাবৰ কাৰণে আমাৰ চাহ মজদুৰ ৰাইজৰ আশীৰ্বাদ বিচাৰি আমি আহিছোঁ আৰু আমি কৈছোঁ যে বিজেপি পাৰ্টি মিছা প্ৰতিশ্ৰুতি দিয়া পাৰ্টি। শোণিতপুৰ লোকসভা সমষ্টিত আচলতে চাহ বাগিচাৰ লোকসকলৰ যথেষ্ট প্ৰভাৱ পৰিব, কাৰণ চাহ বাগিচাৰ লোক যথেষ্ট আছে আৰু আপুনি চাহ মজদুৰ সংঘৰ বিষয়ে চাহ মজদুৰ সংঘই কেনেধৰণৰ পদক্ষেপ ল'ব? নহয়, চাহ মজদুৰ সংঘ বুলি কথা নহয়। চাহ মজদুৰ সংঘটো হৈছে এটা স্বাধীন গভৰ্ণমেণ্টৰ ৰেজিষ্টাৰ্ড ট্ৰেড ইউনিয়ন। এই চাহ মজদুৰ সংঘ কোনো ৰাজনৈতিক দলৰ বহতীয়া নহয়। ইয়াৰ কোনোবাই গৈছে অন্য দলত, তেওঁলোকে নিজৰ ব্যক্তিগত স্বাৰ্থত গৈছে। এতিয়া মই যোৱা 50 বছৰ মই কংগ্ৰেছ দলৰ সদস্য আৰু মই যোৱা 45 বছৰ মই চাহ মজদুৰ সংঘৰ সম্পাদক, সাধাৰণ সম্পাদক, সভাপতি হিচাপে আছোঁ। সেইকাৰণে মই কোনোদিনে মোৰ নীতি বদলি কৰা নাই, বাকী মানুহবোৰে কৰিছে। আমাৰ কথা হ'ল যে বিজেপি চৰকাৰৰ ভুল নীতিৰ কাৰণে আজি চাহ উদ্যোগ এটা সংকটৰ মাজত গৈছে। চতিয়াৰ ইটাখোলাত দিকৰাই সাপ্তাহিক বজাৰত ভয়ংকৰ অগ্নিকাণ্ডত 6খনকৈ দোকান ভস্মীভূত হৈছে। স্থানীয় ৰাইজৰ খবৰৰ ভিত্তিত অগ্নি নিৰ্বাপক বাহিনীয়ে ঘটনাস্থলীত উপস্থিত হৈ জুই নিৰ্বাপন কৰিবলৈ সক্ষম। ঘটনাস্থলীত ইটাখোলা আৰক্ষী উপস্থিত হৈ ঘটনাৰ তদন্ত অব্যাহত ৰাখিছে। অগ্নিকাণ্ডৰ ফলত কোনো লোক হতাহত হোৱা নাই। অগ্নিকাণ্ডৰ ফলত বজাৰত হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে। দেখুৱাইছোঁ আমি অগ্নিকাণ্ডত ৬খনকৈ দোকান ভস্মীভূত হৈছে আৰু এদিন দুপৰতে এই ঘটনা সংঘটিত হৈছে। চতিয়াৰ ইটাখোলা দিকৰা সাপ্তাহিক বজাৰত এই অগ্নিকাণ্ডৰ ঘটনা। ৬খনকৈ দোকান সম্পূৰ্ণৰূপে ভস্মীভূত হৈছে। অগ্নি নিৰ্বাপক বাহিনীৰ তৎপৰতাত এটা ঘর সম্পূর্ণরূপে বসীভূত হয়েছে আর প্রথমে রক্ষা পড়ছে। অন্য ঘরবিল মানে রাইজে ততাতক আহি জন্মবিলাক ঘর বাকি ঘরবিল রক্ষা পড়ছে। নহলে তো বিস্তর ক্ষতি হলে হয়, কোনো খাতাপাতি হওয়া নাই। তো মানে ভালকে মানে জুইটো নুমাবলৈ সক্ষম হয়েছে, যদিও রাইজ আর প্রশাসনে মিলি করেছে। অগ্নি নিৰ্বাপক বাহিনী আহতে অলপ দেরি হয়েছে, পলম হওয়াত তথাপি আহি পেলে সম্পূর্ণরূপে পানি চানি দি পেলে একদম এটা নিরাপদ। আৰু আন এটা ব্ৰেকিং নিউজ যে নবী মুম্বাইতো এক বিধ্বংসী অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে। MIDCৰ কেমিকেল ফেক্টৰীত ভয়ংকৰ অগ্নিকাণ্ড, ৰাজপথলৈ সম্প্ৰসাৰিত হয় বিধ্বংসী জুই। ফেক্টৰীত ৰাসায়নিক দ্ৰব্যৰ টেংকি ফাটি যোৱাৰ ফলত ৰাজপথত ৰাসায়নিক দ্ৰব্য বিয়পি পৰা জুই সম্প্ৰসাৰণ, ক'লা ধোঁৱাই চানি ধৰিছে সমগ্ৰ অঞ্চল। বিধ্বংসী জুই দেখি আতংকিত হৈ পৰিছে অঞ্চলবাসী। ঘটনাস্থলীত উপস্থিত অগ্নি নিৰ্বাপক বাহিনীৰ দল। জুই নিৰ্বাপনৰ চেষ্টা অগ্নি নিৰ্বাপক বাহিনী। নৱভাৰত ইণ্ডাষ্ট্ৰিয়েল কেমিকেল কোম্পানীতে অগ্নিকাণ্ড। সৌভাগ্যক্ৰমে হতাহত হোৱা নাই কোনো লোক। এতিয়া পোহৰলৈ অহা নাই অগ্নিকাণ্ডৰ কাৰণ। নবী মুম্বাইত এই ঘটনা সংঘটিত হৈছে, কিন্তু এতিয়ালৈকে পোহৰলৈ অহা নাই যে অগ্নিকাণ্ড কি কাৰণত সংঘটিত হ'ল। অৱশ্যে কম সময়ৰ ভিতৰতে যিহেতু এই জুই নুমাবলৈ চেষ্টা কৰা হৈছিলে, জুই নুমাইছেও কেমিকেল ফেক্টৰীত অগ্নিকাণ্ড, কিন্তু কোনো লোক সৌভাগ্যক্ৰমে হতাহত নাই হোৱা। ফেক্টৰীত ৰাসায়নিক দ্ৰব্যৰ টেংকি ফাটি যোৱাৰ সন্দেহ প্ৰকাশ কৰা হৈছে, যাৰ ফলত জুই বিয়পি পৰে আৰু জুই সম্প্ৰসাৰণ হয়, জুই বহু দূৰলৈকে বিয়পি পৰে। কিন্তু এইখিনিতে ক'ব লাগিব অগ্নি নিৰ্বাপক বাহিনীৰ তৎপৰতা। কিন্তু ওচৰ পাজৰ যিসকল লোক আছে তেওঁলোক আতংকিত হৈ পৰে, অঞ্চলবাসী আতংকিত হৈ পৰে, কাৰণ এনেকুৱা ধৰণৰ এটা বিধ্বংসী অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হয়। নবী মুম্বাই MIDC কেমিকেল ফেক্টৰীত এই ঘটনা সংঘটিত হৈছে। ঘটনাস্থলীত অগ্নি নিৰ্বাপক বাহিনীৰ দল উপস্থিত হৈ জুই নিৰ্বাপন কৰে। যথেষ্ট সময় লাগে, কিন্তু জুই নিৰ্বাপন কৰিবলৈ সক্ষম হয়। সৌভাগ্যক্ৰমে কোনো ধৰণৰ কোনো লোক হতাহত হোৱা নাই এই অগ্নিকাণ্ডত। শিৱসাগৰত সাংবাদিকৰ ঘৰত CBIৰ অভিযান। সাংবাদিক খলিলুৰ ৰহমান হাজৰিকাৰ ঘৰত CBI চলালে অভিযান। এস্কাৰ্ট বেংক কেলেংকাৰীত জড়িত খলিলুৰ ৰহমান হাজৰিকা গুৱাহাটী উচ্চ ন্যায়ালয়ে 2 বছৰ সশ্ৰম কাৰাদণ্ড ৰায়ৰ পিছৰে পৰা পলাতক হৈ আছিল খলিলুৰ। 12 ফেব্ৰুৱাৰীত উচ্চ ন্যায়ালয়ে দোষী সাব্যস্ত কৰিছিল খলিলুৰক। বেংক কেলেংকাৰী সন্দৰ্ভত 7/2005 নং গোচৰ ৰুজু কৰিছিল CBI। আদালতত আত্মসমৰ্পণৰ নিৰ্দেশৰ পিছতো আত্মগোপন খলিলুৰৰ। জয়সাগৰ আৰক্ষী আৰু স্থানীয় গাঁওবুঢ়াক লগত লৈ CBI চলায় অভিযান। সাংবাদিকৰ ঘৰত CBI অভিযান। আদালতত আত্মসমৰ্পণৰ নিৰ্দেশ দিছিল, তাৰপিছতো যিহেতু আত্মসমৰ্পণ নাই কৰা, জয়সাগৰ আৰক্ষীৰ এটা দল উপস্থিত হৈ CBI উপস্থিত হৈ শিৱসাগৰ আমগুৰিস্থিত ঘৰত CBI অভিযান চলাই। এস্কাৰ্ট বেংক কেলেংকাৰীত জড়িত হৈছে খলিলুৰ। कुछ मिला है? अच्छा, नाम क्या है आपका? मेरा नाम प्रदीप गगৈ আছে। ফোনযোগে সংযুক্ত হয় সবিশেষজনৰ। প্ৰদীপ, আটাইখিনি কথা জানিব বিচাৰিম। প্ৰথম কথা হৈছে সাংবাদিকগৰাকীৰ ঘৰত CBI অভিযান চলাইছে, কি গোচৰত আমি অকণমান বিস্তৃতভাৱে জানিম। তাৰ উপৰি তেওঁ নাই সেইখিনি কথাও জানিম। হয় হয় পাপৰি, এইটো আচলতে 2005 চনতে ৰুজু হোৱা এটা গোচৰ। সেই সময়তে এস্কাৰ্ট নামৰ এটা বেংক আছিলে। সেই বেংকটোত এইগৰাকী সাংবাদিকগৰাকী খলিলুৰ ৰহমান হাজৰিকা এই সাংবাদিকগৰাকী সেই কেলেংকাৰীত জড়িত হৈছিলে আৰু সেই বেংকটো সেই সময়তে তেতিয়াই বন্ধ হৈ পৰে এই কেলেংকাৰীৰ পিছতে। আৰু এই কেলেংকাৰীৰ দায়িত্বভাৰ গোচৰ তদন্তৰ দায়িত্বভাৰ সেই সময়ত অৰ্পণ কৰা হৈছিলে CBI আৰু CBI গোচৰ ৰুজু কৰিছিলে 2007/2005 নং গোচৰ ৰুজু কৰিছিলে। আৰু সেই গোচৰ ভিত্তিত CBI সুদীৰ্ঘ দিন ধৰি তদন্ত চলাই আছিলে। তাৰ প্ৰথম অৱস্থাত শিৱসাগৰত এই গোচৰ চলিছিলে। শিৱসাগৰত ইয়াৰ আদালতত, শিৱসাগৰ যি নিম্ন আদালত আছে, সেই আদালতে 2 বছৰৰ কাৰাদণ্ড বিহিছিলে এইগৰাকী সাংবাদিকৰ বিৰুদ্ধে। সাংবাদিকক দোষী সাব্যস্ত কৰি কাৰাদণ্ড দিছিলে। কিন্তু তেওঁৰ পিছত জামিন লৈ তেওঁৰ গুৱাহাটী উচ্চ ন্যায়ালয়ত তেওঁ পুনৰ সেই গোচৰ গুৱাহাটী উচ্চ ন্যায়ালয়ত আবেদন কৰি জামিন লয়। তাৰপিছত গুৱাহাটী উচ্চ ন্যায়ালয়ত তেওঁ এই গোটেই গোচৰটোৰ তদন্ত চলাই। CBI তথ্য প্ৰমাণ সংগ্ৰহ কৰে। তাৰপিছত যোৱা 12 ফেব্ৰুৱাৰীত গুৱাহাটী উচ্চ ন্যায়ালয়ে ৰায় প্ৰদান কৰে আৰু সেই ৰায় অনুসৰি পুনৰ সেই নিম্ন আদালতে যি আচলতে ৰায়দান দিছিলে পূৰ্বতে সেই ৰায় অব্যাহত ৰাখে আৰু দুখী আৰু ২ বছৰৰ সশ্ৰম কাৰাদণ্ডৰ ৰায় প্ৰদান কৰে। ঘৰত বিচাৰি নাপালে, হয়, তেওঁ ঘৰত বিচাৰি পোৱা নাই আৰু আদালতত আত্মসমৰ্পণৰ তাৰিখ নিৰ্ধাৰিত কৰিছিলে, কিন্তু সময়মতে আত্মসমৰ্পণ নকৰিলে, যাৰ বাবে ৱাৰেণ্ট লৈ তেওঁ ঘৰত উপস্থিত হ'ল আৰু যেহেতু তেওঁ ঘৰত নাই সেই কথা ইতিমধ্যে কোৱা হৈছে, ঘৰত নাই, তেওঁক আত্মসমৰ্পণ কৰিবলৈ কোৱা হৈছিলে, তেওঁ আত্মসমৰ্পণো নাই কৰা আৰু সেইবাবে তেওঁৰ ঘৰত উপস্থিত হৈছে CBI। খবৰ অব্যাহত ৰাখিম, সময় বিৰতি।